Yeah, break breaking aru ei muhurta studio moi kitashri aru prothome ek gurutwapurna khobor jorhatar jubokor mritode udhar kora hoise bhugda dolongor pora kichu nilogor nodi parot udhar kora hoise mritode udhar hua mritode etu fasi alir firoz namor jubokjonor boli sinakto kora hoise budhbar pra sandhanin hoisil jubokjon jubokjonor khorirat akator scene spostho bhalo sai durbitta hotya kori telai thoi jwar khonde korise arokhie Jorhat Jubokor Mritode Udhar, Bhugda Dolongor, Pora Kichu Nilogot, Nodir Parot Udhar Kora Hoise Mritode, Udhar Hua Mritode Tu, Fasi Alir, Firoz Namor, Jubokjonor Boli Sinakto Kora Hoise. Jubokjonor Hotya Kori Kunobai Pelai Thoi Goise, Aru Ei Dhoronor Sondeh Hoise, Aroki Uposthit Hoise, Tadontor Itimodhye Arambho Korise, Budhbaror Pora, Sondhanin Hoise Jubokjonor Aru Tar Pichot Obohekhot, Jubokjonor Aji Pua Mritode Udhar Kora Hoise, Jubokjonor Horirot Sposto Hoi Ase Aghator Scene Aru Taloi Sai. তাতে কোনো লোকে যুবকজনক হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে হলো হলো পেমালৰ লৰ পলা তাৰ ব্যৱহাৰ কৰি থাকে কলে মানে দালৈ কাটি বলে পুৰা মানুহে মুখ কবলে নিদিয়েছে মাৰি বলে আহে কি কৈছে না আপুনি দুবাৰ তিনিবাৰ থানা লও গৈছো কৈছে এগাল এগাল মাল পলে হে ধৰি নহলে নধৰো এই বিলাক Ramanagori Ulubari Stito STF for Mukhya Karyalaya Marathon Jera Solise Dui ISIS or Hontrakbadir NIR Hatot Gotai Diya Hoise Dui Hontrakbadik Aji NIR Adalotot Hajir Kora Dui Hontrakbadik Aru Dhuburit Graptor Hoisil ISIS or India Gutor Murabbi Dui Most Wanted Hontrakbadi Dhrito ISIS or Murabbi Haris Ajmal Faruqi Urafe Haris Faruqi আৰু এই ধৃত আনটো সন্ত্ৰাসবাদী অনুৰাগ সিং উৰফে ৰেহান হৰিছৰ ঘৰ দেহৰাদুনত আৰু অনুৰাগৰ ঘৰ হৰিয়ানাৰ পানীপথত আৰু ইফালে ধুবুৰীৰ ধৰমশালাৰ পৰা গ্ৰেপ্তাৰ কৰা হ'ল যেহেতু আইএছআইএছৰ সন্ত্ৰাসবাদী বিশেষ সূত্ৰৰ পম খেদি আৰুকীৰ অভিযান চলিছিল ইনপুট আছিল নিৰ্দিষ্ট কৰি আৰুকীৰ হাতত আৰু সেই ইনপুটৰ ভিত্তিতে আৰুকীয়ে গ্ৰেপ্তাৰ কৰিছে আইএছআইএছৰ মোষ্ট ৱান্টেড এই দুই সন্ত্ৰাসবাদী বাংলাদেশৰ পৰা ধুবুৰী সীমান্তইদি প্ৰৱেশ কৰিছিল অসমত আৰু দুই সন্ত্ৰাসবাদী ইছলাম ধৰ্মলৈ ধৰ্মান্তৰিত হৈছিল ধৃত অনুৰাগ সিংৰ পত্নী বাংলাদেশী নাগৰিক দুই আইএছআইএছ নেতাৰ বিৰুদ্ধে ৰুজু হৈ আছে বহু গুছৰ এনৰ মোষ্ট ৱান্টেড তালিকাত আছে এই দুই সন্ত্ৰাসবাদী এছটিএফৰ আইজিপি পাৰ্থ হৰুথি মহন্তৰ নেতৃত্বত চলিছিল অভিযান কেন্দ্ৰীয় সুৰংগসেৱা সংস্থাৰ তথ্য আছিল আৰু সেই তথ্যৰ ভিত্তিত চলিছিল অভিযান অসম আৰক্ষীয়ে এনআইক ইতিমধ্যে সমজাবলৈ সাজু হৈছে এই দুই সন্ত্ৰাসবাদী অভিযানত সহযোগ কৰিছিল আন এগৰাকী আৰক্ষী বিষয়া কল্যাণ কুমাৰ পাঠকে আৰু এই মুহূৰ্তত এই গোটেই ঘটনাৰ সবিশেষ আমি জানিম সংযুক্ত হৈছে আমাৰ সাংবাদিক বীৰেঞ্চি ডেকাৰ সৈতে বীৰেঞ্চি মোষ্ট ৱান্টেড সন্ত্ৰাসবাদী অসমত ধৰা হৈছে আইএছআইএছৰ সন্ত্ৰাসবাদী এতিয়া আৰক্ষীয়ে এনআইক গতাব তাৰ পূৰ্বে সুধা পোছা নিশ্চয় কৈ চলিছে কি ধৰণৰ আৰু তথ্য ওলাইছে বীৰেঞ্চি সবিশেষ জানিম নিশ্চয় গীতাশ্ৰী আচলতে যি গৰাকী আইচিছৰ মুৰব্বী ইণ্ডিয়াৰ ইণ্ডিয়া প্ৰান্তৰ আচলতে মুৰব্বী হৰিছ ফাৰুকি আৰু অনুৰাগ সিঙক ইতিমধ্যে আচলতে এছটিএফে এন আই হাতত হস্তান্তৰ কৰিছে আৰু দেখা পোৱা গৈছে দুয়োগৰাকীকে যিহেতু এন আই হাতত হস্তান্তৰ কৰাৰ পাছত সোণাপুৰৰ যি কাৰ্যালয় আছে এন আইৰ সেই কাৰ্যালয়ত আচলতে এটা মাৰাথন জেৰা অব্যাহত ৰাখিছে আৰু কিছু সময়ৰ পাছত এন আই যি চানমাৰিত থকা আদালত আছে সেই আদালতৰ হাজিৰ কৰি প্ৰায় দহ দিনৰ আৰক্ষী এন আই জিম্মাত লোৱাৰ সম্ভাৱনা আছে কিয়নো এই দুগৰাকী হৰিছ ৰাৱা হৰিছ আৰু অনুৰাগ সিঙৰ বিৰুদ্ধে বহুকেইটা গোচৰ যিহেতু এন আইৰ হাতত আচলতে ৰুজু হৈ আছিল আৰু দেখা পাওঁ যে লক্ষ্ণৌৰ যি এণ্টি টেৰৰিষ্ট স্কোৱাড আছে সেই তাৰ তেওঁলোকৰো আচলতে বহীত এই দুগৰাকী সন্ত্ৰাসবাদীৰ নাম আছে আৰু দেখা পোৱা গৈছে ধুবুৰী সীমান্তত তেওঁলোকে যি ইণ্টাৰনেশ্যনেল বৰ্ডাৰ আছে সেই বৰ্ডাৰ পাৰ হৈ আহি ধুবুৰী এটা সেই অঞ্চলত আচলতে তেখেতসকলে বাহৰ পাতি আছিল আৰু তেওঁলোকে মূলতঃ তিনিটা কাম কৰিবৰ কাৰণে সেই অঞ্চলত বাহৰ অসমত প্ৰৱেশ কৰিছিল প্ৰথমটো হৈছে যে তেওঁলোকে
তেওঁলোকৰ সংগঠন চলাবৰ বাবে যি পুঁজি দৰকাৰ সেই পুঁজি সংগ্ৰহত ব্যস্ত হৈ আছিল আৰু আইচিছৰ প্ৰতি একাংশ যুৱকক তেওঁলোকে আকৰ্ষণ কৰাৰ ক্ষেত্ৰত বিভিন্ন প্ৰলোভন দি আকৰ্ষণ তেওঁলোকৰ সদস্য ভৰ্তি কৰিবৰ কাৰণে তেওঁলোকক এই কামত ব্যৱহাৰ কৰা হৈছিল আৰু দ্বিতীয়টো হৈছে যে তেওঁলোকে অসমৰ অসম তথা ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত জনবহুল অঞ্চলত যাতে কুটাঘাতমূলক ঘটনা সংঘটিত কৰিব পাৰে তাৰ বাবে আচলতে এই মূলতঃ তিনিটা কামলৈ দুই আই চি চিৰ নেতাই আচলতে বাহৰ পাতিছিল ধুবুৰী সেই অঞ্চলত আৰু দেখা পোৱা গৈছে যে এছ টি এফৰ সেই যিগৰাকী আই জি পি পাৰ্থসাৰথি মহন্তৰ নেতৃত্বত যিটো অভিযান চলিছিল আচলতে কিছুদিনৰ পৰা তেওঁলোকৰ গতিবিধি লক্ষ্য কৰি থকা হৈছিল বা তেওঁলোকৰ যিসমূহ তেওঁলোকক যি তাত থকা যিসমূহ শ্লিপাৰ চেল আছে সেই শ্লিপাৰ চেলসমূহ কেনেধৰণে সহায় কৰিছিল সেই সকলোখিনি বিৰুদ্ধে আচলতে অনুৰাগ সিং ওরফে রেহান এই দুই সন্ত্রাসবাদী যেহেতু ধরা পড়েছে খুব গুরুত্বপূর্ণ কথা যে ধুবুরীত থাকি ধুবুরীত তেওঁলোকে টার্গেট করে লৈছিলে আর ধুবুরীত থাকি নিজের কাম কাজ স্লিপার সেল তৈরি করা নিজের সংগঠনের কাম কাজ করাই থাকার এটা এটা গোটেই পরিকল্পনা এটা করেছিল তার মানে করবাত আইএসআইএসর দরে এই বিশ্ব কুখ্যাত এই যে সংগঠন বিশ্বর সন্ত্রাসবাদী সংগঠন চকু আছে ধুবুরীত ইয়ার পূর্বে সন্ত্রাসবাদী বিভিন্ন ধরনের বা অল কায়দা ইন আসাম এনেকুয়া ধরনের ইন ইন্ডিয়া এনেকুয়া ধরনের গোটেই সন্ত্রাসবাদী যি গোটৰ সদস্য ইতিমধ্যে কৰাত্ত কৰা হৈছে বা ধুবুৰীত গতিবিধি থকাৰ কথাবোৰ পোহৰলৈ আহিছিলে কিন্তু এতিয়া মষ্ট ৱান্টেড এই দুয়োজন আই এছ আই এছৰ ইণ্ডিয়া গোটৰ ভাৰতৰ তাত থকা সন্ত্ৰাসবাদী অৰ্থাৎ ভাৰতৰ গোটেই চোৱা চিতা কৰা সন্ত্ৰাসবাদীক ধৰা হৈছে ধুবুৰীত খুব লক্ষণীয় বিষয়টো যে ধুবুৰীত কেনেকৈ আচলতে চকু পৰিছে কেনেকৈ কাম কাজ কৰিবলৈ বিচাৰি আছে নিশ্চয়কৈ আচলতে গীতাশ্ৰী যে দেখা পোৱা গৈছে কিছুদিন পূৰ্বে আচলতে যি এ বি টি আনচাৰুল্লাহ বাংলা টীমৰ আচলতে বহু সদস্য বহু শ্লিপাৰ চেল অসম আৰক্ষীয়ে উৎখাত কৰিবলৈ সক্ষম হৈছিল তেওঁলোকে সেই বৰপেটা বা সেই ধুবুৰী অঞ্চলত আচলতে এনে একাংশ যুৱক আছে যি আচলতে ভাৰত বিৰোধী বা অসম বিৰোধী কাৰ্যকলাপ কৰিবৰ কাৰণে তেওঁলোক সদায় উৎসাহিত হৈ আছে গতিকে এই আই চি চিৰ যি মুৰব্বী আছিল যে এইগৰাকী হৰিশ ফাৰুকীয়ে বা অনুৰাগ সিঙে আচলতে টাৰ্গেট কৰিছিল তেনেধৰণৰ একাংশ যুৱকক যে এই যুৱকসকলক যদি কিছু প্ৰলোভন দিয়া যায় বা তেওঁলোকৰ যদি ভাৰতৰ বিৰুদ্ধে বা অসমৰ বিৰুদ্ধে যদি কিছু তেওঁলোকক মটিভেট কৰিব পৰা যায় তেতিয়াহ'লেও তেওঁলোকৰ আই চি চিত তেওঁলোকে সেই সদস্য হ'ব বা তেওঁলোকে বিভিন্ন কাম কাজ কৰিব এনেধৰণৰ এটা পৰিকল্পনা লৈ দ্বিতীয়তে যি নামনি অসমৰ পৰা আচলতে একাংশ জিলা তেওঁলোকে টাৰ্গেট কৰিছিল য'ৰ পৰা তেওঁলোকৰ সংগঠন চলাব পৰাকৈ আচলতে পুঁজি সংগ্ৰহ কৰিব পাৰে তৃতীয়তে এইসকল যি নতুনকৈ সদস্য ভৰ্তি কৰা হ'ব বা তেওঁলোকক যিধৰণে যি যিসমূহ আচলতে শ্লিপাৰ চেল আছে সেই শ্লিপাৰ চেলসমূহৰ জৰিয়তে যাতে ভাৰতবৰ্ষ বা অসমৰ বিভিন্ন প্ৰান্তত কুটাঘাতমূলক ঘটনা সংঘটিত কৰিব এনেধৰণৰ কিছু টাৰ্গেট আচলতে কাৰ্যকৰী কৰিবৰ কাৰণে বাহৰ পাতি আছিল কিন্তু তেওঁলোকৰ সেই কাৰ্য যিধৰণে আচলতে কাৰ্যকলাপ কৰিবৰ বাবে তাত বাহৰ পাতি আছিল সেই কাৰ্যকলাপ তেওঁলোকে কৰিবলৈ আচলতে তেওঁলোকক ৰোধ কৰা হ'ল অসম আৰক্ষী এইটো এটা যথেষ্ট বৃহৎ সফলতা তেওঁলোকে এই যিধৰণে আচলতে সন্ত্ৰাসবাদী কাৰ্যকলাপ কৰিবৰ কাৰণে বাহৰ পতা সেইটো আটাইতকৈ ডাঙৰ কথা যে আহি ধুবুৰীত সোমাইছিল সি বা ধুবুৰীত ইয়াৰ পূৰ্বেও তেনেকৈ এই এই দুই আই এছ আই এছৰ দুই মষ্ট ৱান্টেড সন্ত্ৰাসবাদীৰ কোনোবা আন প্ৰতিনিধি আহি সোমাই আছিল নেকি এই ধৰণৰ কথা বতৰাবোৰ স্বাভাৱিকতে চৰ্চাত আছে এ কিউ আই এছৰ সদস্যৰ সৈতে জড়িত বা এ কিউ আই এছৰ সৈতে জড়িত সদস্যৰ পৰা আনচাৰুল্লাহ বাংলা টীমৰ সদস্যৰ পৰা এই ধৰণৰ গোটেই যি গতিবিধি বা ধুবুৰীত যি চকু পৰা বিষয়টো সেয়া কিন্তু খুব তাৎপৰ্য হিচাপে বিবেচিত হৈছে বিজেপি বিদায় লৈছো আপোনাৰ পৰা ধন্যবাদ এই মুহূৰ্তত কিন্তু দুজনকৈ মষ্ট ৱান্টেড এন আই আৰ মষ্ট ৱান্টেড দুজনকৈ সন্ত্ৰাসবাদী এতিয়া আৰক্ষীৰ জালত আৰু এন আই আৰ হাতত গতাই দিয়া হৈছে আৰু এন আই এতিয়া সোধা পোছা কৰিব হয়তো আৰু কিছু তথ্য আহিব পোহৰলৈ কিন্তু ডাঙৰ কথাটো হৈছে যে বাংলাদেশৰ পৰা ধুবুৰী সোমাইছিল ধুবুৰী সীমান্ত পাৰ হৈ সোমাইছিল আৰু তেনেতেই কৰাত্ত কৰিলে আৰক্ষীয়ে যোৰহাট নগৰৰ মাজমজিয়া বৰুৱা চাৰিআলিৰ পৰা গীতাৰ্থী পইণ্টলৈকে পুৱা নিৰ্ধাৰণ কৰি দিয়া ৱাকিং জ'নক লৈ হৈছে বিতৰ্ক পুৱা 5 বজাৰ পৰা 7 বজালৈকে এই পথছোৱাত যান বাহনৰ চলাচল বন্ধ কৰি দিয়াৰ বাবে ৰাইজৰ বাবে প্ৰাতঃভ্ৰমণৰ ব্যৱস্থা কৰি দিছিল প্ৰশাসনে কিন্তু কেইবাটাও বিকল্প পথ আছে যদিও জে এম চি এইচলৈ যোৱাৰ বাবে এই পথটো মূল পথৰূপে পৰিচিত সদায় আৰু যোৰহাটৰ বাহিৰৰ পৰা অহা লোকসকলৰ বাবে স্বাভাৱিকতে বাকী পথসমূহ পৰিচিত নহয় তেনেক্ষেত্ৰত পুৱা চিকিৎসালয়লৈ এই পথেৰে যোৱা জৰুৰীকালীন অৱস্থাৰ লোকক প্ৰাতঃভ্ৰমণলৈ অহা একাংশ লোক গাড়ী ৰখাই অতি অভব্য আচৰণ কৰাৰ গুৰুতৰ অভিযোগো উত্থাপন হৈছে কেইটামান দিন পূৰ্বে এগৰাকী সন্তান সম্ভৱা প্ৰসূতিক এই পথেৰে পুৱা জে এম চি এইচলৈ লৈ যোৱা অৱস্থাত অভব্য আচৰণ কৰি যোৱাত বাধা দিছিল একাংশ লোকে ৱাকিং জ'নত প্ৰাতঃভ্ৰমণলৈকে অহা একাংশ লোকে চিকিৎসা সংক্ৰান্তীয় জৰুৰী অৱস্থাত যোৱা লোকক অভব্য আচৰণেৰে বাধা দিয়া এই গোটেই ঘটনাটোৱে ইতিমধ্যে সামাজিক মাধ্যমত ব্যাপক প্ৰতিক্ৰিয়াৰো সৃষ্টি কৰিছে
আর আনহাতে পুনের অনুরূপ ঘটনা সংঘটিত হয় বিশ মার্চর পুয়াও চিকিৎসালয় চিকিৎসাধীন এটি সদ্যজাত শিশুর জরুরিভাবে প্রয়োজনীয় হওয়া চিকিৎসা সামগ্রী আনবলে যাওয়া অভিভাবকর গাড়ি রখায় চালকক একাংশ লোকে মারপিট করবলে উদ্যত হয়েছিল আর এই গুরুতর অভিযোগ উত্থাপন হওয়ার পিছতে পুনের এই প্রসঙ্গ হয়েছে যথেষ্ট চর্চিত একাংশ লোকর এনে অভব্য আচরণক বহুজনে গরিহণা দিছে লগতে ওয়াকিং জোনত যাতে এনে পরিস্থিতির সৃষ্টি নহয় তার উপর ব্যবস্থা লোবলৈ সংশ্লিষ্ট কর্তৃপক্ষক রাইজে আহ্বান জানাইছে প্রশাসনলৈ দাবি তুলিছে মেডিকেল ইমার্জেন্সি আহিলে সবরে এটো নৈতিক দায়িত্ব আছে এনি সিচুয়েশনত আনো তেখেতে যদি মাত লগায় আর ভালকে রাস্তা দিম লেনে জুগসাই দিব লাগে কিন্তু পুলিশের ইয়াত থাকিব লাগে আরক্ষী কিন্তু কোনো বাধা সৃষ্টি করা নাই আর ওয়াকিং জোনলে জোন সকল লোক খুজকাহি বলে হ্যাঁ তেওঁলোকে গাড়ি রখায় তেনেকুৱা এটা অভদ্রভাবে আচরণ করে বলে এটো দেখা গৈছে এটো এটো মানে স্বীকার নহব আমার এটো দেখা গৈছে স্বীকার নহব এটো ভুল হয়েছে মানে জরুরীকালীন ভাবে যখন চিকিৎসা করবলে গে আছে বা সামগ্রী পাতি আনবলে গে আছে গাড়ি রখায় অভব্য আচরণ করা আসলে কত যুক্তিসঙ্গত হয় নিশ্চয়কৈ গীতাশ্রী চক যেটা এখন এম্বুলেন্স যায় সেই এম্বুলেন্স খনক জেড প্লাস ক্যাটেগরিত থাকা প্রধানমন্ত্রীগী কনভয়েও বাট এড়ি দিয়ে ঠিক এইদরে কেদিনমান পূর্বে যোরহাটত এখন খালি এম্বুলেন্স মাত্র কিছু সময়ের মাত্র 2 মিনিট 30 সেকেন্ডের সেই খালি এম্বুলেন্স রয়ে থাকার দৃশ্য সোশ্যাল মিডিয়াত ভাইরাল হওয়ার পিছত তাক সমগ্র জুড়ে প্রতিক্রিয়ার সৃষ্টি হয়েছিল কিন্তু তারপর আমি দেখবলে পাইছো যে যেহেতু যোরহাটে ওয়াকিং জোন আছে 5 বজার 7 বজালে তার প্রাতঃ ভ্রমণ করবর লোকসল আহে কিন্তু যোরহাটর দাঁতি কাষরিয়া শিবসাগর গোলাঘাট মাজুলী ইত্যাদি অঞ্চলের যখন চিকিৎসার বাবে রোগী আহে তেওঁলোকে সেই পথটোৱে চিনি পায় বৰুৱা চাৰিআলিৰ পৰা জি এম চি চিলৈ যোৱা যিটো পথ মূল পথটোৱে তেওঁলোক যদি আগবাঢ়ি যায় বা জৰুৰীকালীন অৱস্থাত যায় চিকিৎসাৰ বাবে তেতিয়া একাংশ মই পুনৰবাৰ কৈছো যে ৱাকিং জোনলৈ যিসকল লোক আহে তাৰ মাত্ৰ 0.5%-1% এনে লোক আছে যি সেই চিকিৎসালয়লৈ যোৱা লোকসকলক বাধা প্ৰদান কৰে তেওঁলোকক মাৰিবৰ বাবে উদ্যত হয় আৰু তেওঁলোকক অত্যন্ত অভব্য আচৰণ কৰে আৰু ইয়াকে লৈ শেহতীয়াকৈ সামাজিক মাধ্যমত যিটো ঘটনা ঘটিছিলে এই মহিলা শিশু তেওঁ মৃত্যুৰ সৈতে যুঁজ দি আছিলে চিকিৎসালয়ত আৰু তেওঁৰ বাবে কিছু চিকিৎসা সামগ্ৰী প্ৰয়োজন হোৱাত যোৰহাটৰ পুৱাৰ ভাগত প্ৰায় সংখ্যক ফাৰ্মাচি বন্ধ থকাৰ বাবে জি এম চি এছৰ সমীপত থকা ফাৰ্মাচীলৈ তেওঁৰ অভিভাৱক গৈছিলে আৰু যোৱা অৱস্থাত সেই পৰিয়ালটোকো ডকা হকা দি সেই ৱাকিং জোনত থকা কেইজনমান লোকে ৰখাই চালকক মাৰপিট কৰিবলৈ উদ্যত হৈছিলে আৰু তাৰ পাছত তেওঁলোকক সেই পথেৰে যাবলৈ নিদি বহু সময় ৰখাই থৈ অন্য এটা পথেৰে যাবলৈ বাধ্য কৰিছিলে আৰু যেতিয়াই সেই সকলোখিনি কথা সেই কণমানি শিশুটিৰ সদ্যজাত শিশুটিৰ অভিভাৱকে সামাজিক মাধ্যমত দিয়ে ব্যাপক চৰ্চা হৈছে সকলে প্ৰশ্ন উত্থাপন কৰিছে যে মাত্ৰ কেইজনমান 4-5 জনমান লোকৰ বাবে আৰু সেই কেইজন লোকে নিতৌ এনেধৰণে সেই ইমাৰ্জেঞ্চি অৱস্থাত বা জৰুৰীকালীন অৱস্থাত ৱাকিং জোনেৰে যোৱা লোকসকলক এনেধৰণে সদায় অভব্য আচৰণ কৰি অহা দৃশ্য প্ৰত্যক্ষ কৰা বুলি ৱাকিং জোনেৰে প্ৰাতঃ ভ্ৰমণ কৰিবলৈ অহা বাকী লোকসকলে আমাক জানিবলৈ দিছে আৰু সমগ্ৰ যোৰহাটবাসীকে লজ্জানত কৰিছে কিয়নো সামাজিক মাধ্যমত যেতিয়া এই পোষ্টটো ইতিমধ্যে ভাইৰেল হৈছে কালি সেই সদ্যজাত শিশুটিৰ ঘটনাটো যেতিয়া ইতিমধ্যে সামাজিক মাধ্যমত তেওঁ পৰিয়ালৰ লোকে দিয়ে ইতিমধ্যে বিভিন্ন লোকে গৰিহণা দিছে আৰু এক প্ৰকাৰ সমগ্ৰ যোৰহাট জিলাৰ নাগৰিকসকল বা যোৰহাটবাসীৰ ৰাইজকে এই ঘটনাই লজ্জানত কৰিছে গতিকে ইয়াৰ সৈতে জড়িত যিসকল লোক আছে তাৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে যোৰহাটৰ সচেতন ৰাইজে আৰক্ষী তথা প্ৰশাসনক আহ্বান জনাইছে আৰু ভৱিষ্যতে যাতে এনেধৰণৰ ঘটনা পুনৰাবৃত্তি নঘটে বিশেষকৈ জৰুৰীকালীন অৱস্থাত কিয়নো শিৱসাগৰ যোৰহাট গোলাঘাট বা মাজুলীৰ পৰা অহা লোকসকলে যে কেইবাটাও বিকল্প পথ আছে সেই কথা নাজানে তেওঁলোকে এটা কথাই জানে যে বৰুৱা চাৰিআলিৰ পৰা যিটো পথ গৈছে সেই পথটো গৈ জেল ৰোডেদিয়ে যাব পৰা যায় জে এম চি এছলৈ গতিকে সকলোৱে সেই পথটোৱে যাবলৈ বিচাৰে গতিকে তেনে অৱস্থাত এনেধৰণৰ ঘটনা যদি সঘনাই হৈ থাকে সেইসকল লোক অতিকৈ অনাহূত পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হয় আৰু সেই সমগ্ৰ এটা অতি অমানৱীয় এই ঘটনা বুলি সকলোৱে ইয়াক গৰিহণা দিছে আৰু ইয়াৰ সৈতে জড়িত লোকসকলৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰাটো বিচাৰিছে প্ৰশাসনে যে এই ধৰণৰ এটা কি এটা সুব্যৱস্থা এটা কৰিলে বা এটা উত্তৰ কি ধৰণে ওলায় বা সমাধান কি ধৰণে ওলায় কিয় লক্ষণীয় হৈ পৰিব গৌতম বিদায় লৈছো ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে কিন্তু এই গোটেই ঘটনাটোক লৈ ৱাকিং জোন আৰু তাত এম্বুলেন্স পাৰ হোৱা বা জৰুৰীকালীন কোনোবা অভিভাৱক শিশুৰ বাবে চিকিৎসাৰ সামগ্ৰী লৈ যোৱা এই গোটেই ঘটনাবোৰক লৈ কিন্তু বাধা দিয়া বা তাত কিছু মৰমতালি কৰাৰ অভিযোগ বা হেতা ওপৰ লগা এই ধৰণৰ গোটেই ঘটনাখিনিক লৈ যথেষ্ট প্ৰতিক্ৰিয়া দেখা গৈছে
নির্বাচনের বতর চারিফালে নির্বাচনী প্রচার অভিযান চলিছে। তামুলপুরের গোরেশ্বর বিজেপি প্রার্থী দিলীপ শইকীয়ার নির্বাচনী প্রচার গোরেশ্বরের জোহলা ঔফুরি পার্কখনত অনুষ্ঠিত নির্বাচনী সভাত অংশগ্রহণ করলে দিলীপ শইকীয়ায়। নির্বাচনের প্রচার চলায় দিলীপ শইকীয়ায় বিপিএফ প্রার্থী দুর্গাদাস বড়ো আর কংগ্রেসের প্রার্থী মাধব রাজবংশীক তীব্র ভাষায় সমালোচনা করেছে। দরং ওদালগুড়ি সমষ্টিত বিপুল ভোটত জয় হব বলেও দাবি করেছে দিলীপ শইকীয়ায়। রাইজে বিচারে উন্নয়ন, রাইজে বিচারে শান্তি। আর বিটিআরতো আপনাদের যদি চাবলে যায় বিগত তিন চারি বছর বিটিআরত শান্তির একটা বাতাবরণ সৃষ্টি হয়েছে, আর এই শান্তি রাইজর প্রধান কাম্য একটা বিষয়। মানুষে খাবলে ভাত থাকলেও মনত যদি শান্তি না থাকে, আপনি দহবিদ মানে উপকরণের জড়িয়ে খালেও মানুষের পেট নভরে বা মানে খাব নয়ারে। গতি শান্তিটো মানে পাবলে সক্ষম হয়েছে, আর যার কারণে বিটিআরত প্রায় 35 লাখ বিটিআরবাসী রাইজে আজি বিজেপির পক্ষত NDAর পক্ষত আজি অবস্থান করেছে। গতি রথী মহারথী সকলের পারফরমেন্সটা আপনাদের 4 জুনত দেখবলে পাব। জয়ী হব বলে কবই লাগবে। দুর্গাদাস বড়ো ডাঙরিয়ায় কিমান ভোট পায় সেই 4 জুনত গোটেই জল জল পটপট স্পষ্ট হব। বোকাখাত বিধানসভা সমষ্টির বাগানে বাগানে রাইজর সঙ্গে কাজিরঙা লোকসভা সমষ্টির বিজেপি মিত্রজোটর প্রার্থী কামাখ্যা প্রসাদ দাসা ঘুরিছে। নিশা বোকাখাতর চাহ বাগিচা অঞ্চলত নির্বাচনী প্রচারত ব্যস্ত কামাখ্যা প্রসাদ দাসা কাজিরঙা সমষ্টির জয়লাভ করব বলে 100% কনফিডেন্ট হয়ে আছে কামাখ্যা দাসা। পীযুষ হাজরিকায় কোয়ার দরে A++ হব কাজিরঙা লোকসভা সমষ্টির ফলাফল। অহা 27 মার্চত গোলাঘাটত মনোনয়ন পত্র দাখিল করব মিত্রজোটর প্রার্থী কামাখ্যা প্রসাদ দাসা। আর কাজিরঙার জয়লাভ করব বলে নিশ্চিত হয়ে আছে, দাবি করেছে, কনফিডেন্ট হয়ে আছে কামাখ্যা দাসা। আর কামাখ্যা দাসা লগত মন্ত্রী পীযুষ হাজরিকায়ও বিভিন্ন ঠাই নির্বাচনী প্রচার চলাইছে। আর বোকাখাতর প্রচার অভিযান কাজিরঙার প্রতিদ্বন্দ্বী বা সম্মুখত থাকা প্রার্থীগী বিরোধী রোজলীনা তিৰ্কীৰ বিরুদ্ধে এবার যুঁজ। কিন্তু এফালে দেখিছে কংগ্রেসের রোজলীনা তিৰ্কীয়ে নির্বাচনী গোটেই ক্যাম্পেইনিং চলাইছে, কিন্তু বিভিন্ন বাগানে বাগানে গিয়ে বিভিন্ন ঠাইলৈ গিয়ে কাজিরঙার নির্বাচিত হয়ে যাতে লোকসভালে যাব পারে তার ভোটার রাইজর মন জয় করবলে পূর্ণ চেষ্টা করেছে কামাখ্যা প্রসাদ দাসায়। বাগানে বাগানে নির্বাচনী প্রচার এটা ব্যস্ত আছে কাজিরঙা লোকসভা সমষ্টি কামাখ্যা দাসা। এনে তো প্রতিদ্বন্দ্বিতা হবই, আপনি যদি কোনোবা এজন যিকোনো মানুষ যদি নির্বাচন উঠে তেওঁলোকৰ প্রতিদ্বন্দ্বিতা হয়, তেওঁ কি কৈছে মই নাজানো। এই কথাটো ভন্টির দরে তেওঁৰ পিতৃ এগৰাকী জ্যেষ্ঠ নেতা, দীর্ঘদিন ধরে সম্পর্ক আছে, আমি সাজনী ছাত্র সময় আর নির্বাচনের প্রতিদ্বন্দ্বিতা করেছে। নির্বাচন তো নির্বাচনে রাইজে যাক চয়েস করব জিকিব, আর কারণ জনসাধারণ লগত থাকলে কনফিডেন্সটো বাড়ে, জনসাধারণে যেটা লগ দিব কনফিডেন্সটো বাড়ে আর কনফিডেন্সটো ইতিবাচক দিকত যায়। গতি আমি ইতিবাচক কনফিডেন্স লো পেলে মানুষের মজলে আগবাইছি। গৌরব গগৈক টার্গেট করেছে আম আদমি পার্টির নগাঁও জেলা উপসভানেত্রী সুমি বড়াই। গৌরব গগৈ কলিয়াবৰৰ সাংসদ হয়ে থাকা অবস্থা একু কামে করব নারে বলে সমালোচনা করেছে, আর তার কলিয়াবৰৰ যোৰহাটলে যাবলগীয়া হল বলে মন্তব্য করেছে সুমি বড়াই। লোকসভা নির্বাচনের প্রাক্ষণ মিত্রতার ক্ষেত্র প্রদেশ কংগ্রেসে আম আদমি পার্টিক বিশ্বাসঘাতকতা করা বলে তীব্র সমালোচনা করেছে আপর নগাঁও জেলা উপসভানেত্রী সুমি বড়াই। আনহাতে কাজিরঙা লোকসভা সমষ্টিত রোজলীনা তিৰ্কীক রাইজে ভোট নিদিয়ে বলেও মন্তব্য করে সুমি বড়াই সমষ্টিটোর কামাখ্যা প্রসাদ দাসার বিজয় এক প্রকার নিশ্চিত। আপরগত আসলতে কি বলে কম বিশ্বাসঘাতকতা করলে, আর ভবিষ্যতলে হয়তো আপরগত আর কোনোদিনেই এলায়েন্স নহব। এটা আমি উপজাতি রোজলীনা তিৰ্কীক আমি ফিল্ডত সহায় করবলে আগবাড়ি না যাও, তেও যদি আমাক বিচারে তেতিয়া আমি নাও নকো। সাংসদ হিসাবে যিখিনি উন্নয়নমূলক কাম করব লাগিছিলে সেই উন্নয়নমূলক কামখিনি নকরার বাবে আজি কলিয়াবৰৰ পৰা তেওঁ আঁতৰি যাবলগা হল। কামাখ্যা প্রসাদ তাসা অলপ শক্তিশালী তেখেত, কিন্তু রোজলীনা তিৰ্কীয়ে যিখিনি ইয়াত করব লাগিছিলে এতিয়ালৈকে তেওঁ কোনো কাজিরঙা সমষ্টিটো চিনিয়ে নাপায়, বহুতেই চিনি নাপায়। গতিকে তেওঁ কিমান দূর আগবাঢ়ি যাব পাৰে সেইটো আমাৰ অলপ সন্দেহজনক। সময়খিনিতে এটা বিৰতি।
ভারতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান। ষ্ট্ৰং মানে মাইথান ষ্টীল।